ইয়ার স্টুডেন্টস, আশা করো তোমাল ভালে কুশলে আসা। ক্লাস টুর স্টুডেন্টর চাচুন কিতাববিল মেলাচুন তোমালে পঢ়া শুনা করেছানে বাৰু ঘর পঢ়া শুনা করেছা বুলি ভাবিছো দেই কৈ থাকিবা পঢ়া শুনা এটা পেজ নাম্বার 81 ক্লাস টুর পেজ নাম্বার 81 মিলি লওয়া কিতাববিল থ্রি টেবুল টেবুল মাল্টিপ্লিকেশন টেবুল অফ থ্রি প্রথমতে গায় শুনাম কেনে গায় দেই ওয়ান থ্রি ইজ থ্রি টু থ্রিজ আর সিক্স থ্রি থ্রিজ আর নাইন ফোর থ্রিজ আর টুয়েলভ ফাইভ থ্রিজ আর ফিফটিন সিক্স থ্রিজ আর এইটিন সেভেন থ্রিজ আর টুয়েন্টি ওয়ান এইট থ্রিজ আর টুয়েন্টি ফোর নাইন থ্রিজ আর টুয়েন্টি সেভেন টেন থ্রিজ আর থার্টি এইটো আমি কেনেকে লিখিব লাগিব ওয়ান থ্রি ইজ ওয়ান থ্রি ইজ থ্রি মানে ওয়ান থ্রি ইজ হব সিঙ্গুলার নাম্বার কারণে ইজ হব বুঝি পাইছানে ওয়ান থ্রি ইজ থ্রি তারপর টু থ্রিজ আর সিক্স হয়নে তারপর থ্রি থ্রিজ আর নাইন তারপর ফোর থ্রিজ আর টুয়েলভ হয়নে তারপর ফাইভ থ্রিজ আর ফিফটিন হয়নে তারপর সিক্স থ্রিজ আর এইটিন হয়নে তারপর সেভেন থ্রিজ আর টুয়েন্টি ওয়ান এইট থ্রিজ আর টুয়েন্টি ফোর নাইন থ্রিজ আর টুয়েন্টি সেভেন টেন থ্রিজ আর থার্টি এটা করিব পাৰিবনে মুখস্থ কৰিবা তোমালোকে সিদিনা দুই নম্বৰখন দেখাইছিলোঁ আজি তিনি নম্বৰখন দেখাইছোঁ পঢ়িব লাগিব মোৰ মতে তোমালোকে অসমীয়াটো মুখস্থ কৰিব পাৰা অসমীয়াটো অসমীয়াটো মুখস্থ কৰা লিচন মুখস্থ কৰা তোমালোকৰ কথা য'তেই মুখস্থ কৰা মুখস্থটো কৰিবই লাগিব কাৰণ নোৱাৰিলে নকৰিলে অংক নোৱাৰিবা পিছৰ কাৰণে ঠিক আছে গতিকে ইয়াতকৈ ওপৰৰ ক্লাছতটো লাগিবই সেইটো কাৰণে এতিয়াই মুখস্থ কৰিবা বহুত সময় পাইছা তোমালোকে বন্ধ পাইছা ভালেই হৈছে তোমালোকে টেবুলবিলাক ক্লিয়াৰ কৰিবা এতিয়া মই গাওঁ ওৱান থ্ৰি ইজ থ্ৰি টু থ্ৰিজ আৰ ছিক্স থ্ৰী থ্ৰিজ আৰ নাইন ফ'ৰ থ্ৰিজ আৰ টুৱেলভ ফাইভ থ্ৰিজ আৰ ফিফটিন ছিক্স থ্ৰিজ আৰ এইটিন ছেভেন থ্ৰিজ আৰ টুৱেণ্টি ওৱান এইট থ্ৰিজ আৰ টুৱেণ্টি ফ'ৰ নাইন থ্ৰিজ আৰ টুৱেণ্টি ছেভেন টেন থ্ৰিজ আৰ থাৰ্টি মানে অসমীয়াত যদি তোমালোকে মুখস্থ কৰা কৰিব পাৰা অসমীয়াত হ'লে কেনেকৈ হ'ব এক তিনি গুণ তিনি দুই তিনি গুণ ছয় তিনি তিনি গুণ ন চাৰি তিনি গুণ বাৰ পাঁচ তিনি গুণ পোন্ধৰ ছয় তিনি গুণ ওঠৰ সাত তিনি গুণ একৈছ আঠ তিনি গুণ চৌবিছ ন তিনি গুণ সাতাইছ দহ তিনি গুণ ত্ৰিছ তেনেকৈ মুখস্থ কৰিব লাগিব ঠিক আছে এনেকৈ মোৰ মতে গাই গাই লিখিবা গাই গাই মুখস্থ কৰিবা তেতিয়া সোনকালে হ'ব ঠিক আছে নেক্সট এক্সাৰচাইজ ফাইভ ডি এই নেওতাখনৰ পৰা আহিব এতিয়া এই টেবুলখনৰ পৰা এতিয়া এক্সাৰচাইজ ফাইভ ডিটো আহিব মানে কুৱেশ্যন আছে ফাইভ ডি এক্সাৰচাইজ ফাইভ ডি মই দেখাইছিলোঁ কাউণ্ট বাই থ্ৰী এছ থ্ৰী এছ ফ্ৰম থ্ৰী টু থাৰ্টি কাউণ্ট বেকৱাৰ্ড বাই থ্ৰী এছ ফ্ৰম থাৰ্টি টু থ্ৰী এইটো কাউণ্ট থ্ৰী এছ নাম্বাৰ টু এছ নাম্বাৰ ফাইভ এছ নাম্বাৰ মই এনেকৈ শিকাইছিলোঁ আগতে মনত আছে নাই নাজানো ক্লাছ ওৱানত শিকাইছিলোঁ থ্ৰী এছ নাম্বাৰ বহাব লাগে মানে চিৰিয়েলকৈ এবাৰ লিখিব লাগে আৰু উল্টাকৈ লিখিব লাগে বেকৱাৰ্ড মই সিদিনা দেখাইছিলোঁ ইয়াত আছে
ইয়াত দি থৈছে থ্রি এটা থ্রি এস নাম্বার লিখব লাগে থ্রি টু আমাক দি থৈছে এটা থ্রি এস নাম্বার সিক্স মানে নাইন টুয়েলভ ফিফটিন এইটিন টুয়েন্টি ওয়ান টুয়েন্টি ফোর টুয়েন্টি সেভেন থার্টি ইয়াত থ্রি এটা এটা বান্ধৱী গৈ আছে মানে থ্রি থ্রি লগত থ্রি প্লাস কৰি দিয়া সিক্স হ'ব সিক্সৰ লগত থ্রি প্লাস কৰি দিয়া নাইন হ'ব নাইনৰ লগত থ্রি প্লাস কৰি দিয়া টুয়েলভ হ'ব টুয়েলভৰ লগত থ্রি প্লাস কৰি দিয়া ফিফটিন হ'ব ফিফটিনৰ লগত থ্রি প্লাস কৰি দিয়া এইটিন হ'ব এইটিনৰ লগত থ্রি প্লাস কৰি দিয়া টুৱেণ্টি ওৱান হ'ব টুৱেণ্টি ওৱানৰ লগত থ্রি প্লাস কৰি দিয়া টুৱেণ্টি ফ'ৰ হ'ব টুৱেণ্টি ফ'ৰ লগত থ্রি প্লাস কৰি দিয়া টুৱেণ্টি সেভেন হ'ব টুৱেণ্টি সেভেনৰ লগত থ্রি প্লাস কৰি দিলে থাৰ্টি হ'ব মানে থ্রি থ্রিকে বাই বাই কৰি আছে এইবিলাক আমাক এইকেইটা হ'ব আমাৰ থ্রি আছে নাম্বাৰ মানে নেক্সট কাউণ্ট বেক বেকৱাৰ্ড মানে ইয়াক উল্টাকে কৰিব লাগে উল্টা কৰিব লাগে ইয়াত প্ৰথমতে আমাক দিছে থাৰ্টি কাউণ্ট বেকৱাৰ্ড থাৰ্টি তাৰপিছত থ্রি থ্রিকে কমি যাব থাৰ্টি মাইনাস থ্রি ইজ ইকুৱেল টু টুৱেণ্টি সেভেন টুৱেণ্টি সেভেন মাইনাস থ্রি ইজ ইকুৱেল টু টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফ'ৰ মাইনাস থ্রি ইজ ইকুৱেল টু টুৱেণ্টি ওৱান টুৱেণ্টি ওৱান মাইনাস থ্রি ইজ ইকুৱেল টু এইটিন এইটিন মাইনাস ফিফটিন এইটিন মাইনাস থ্রি ইজ ইকুৱেল টু ফিফটিন ফিফটিন মাইনাস থ্রি ইজ ইকুৱেল টু টুৱেলভ টুৱেলভ মাইনাস থ্রি ইজ ইকুৱেল টু নাইন নাইন মাইনাস থ্রি ইজ ইকুৱেল টু সিক্স সিক্স মাইনাস থ্রি ইজ ইকুৱেল টু থ্রি বুজি পাইছা এইকেইটা এতিয়া বহুৱাব লাগে কাউণ্ট বেক এতিয়া থাৰ্টি পৰা থ্রি মাইনাস কৰিলে টুৱেণ্টি সেভেন টুৱেণ্টি সেভেনৰ পৰা থ্রি মাইনাস কৰিলে টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফ'ৰ পৰা থ্রি মাইনাস কৰিলে টুৱেণ্টি ওৱান টুৱেণ্টি ওৱানৰ পৰা থ্রি মাইনাস কৰিলে এইটিন এইটিনৰ পৰা থ্রি মাইনাস কৰিলে ফিফটিন ফিফটিনৰ পৰা থ্রি মাইনাস কৰিলে টুৱেলভ টুৱেলভৰ পৰা থ্রি মাইনাস কৰিলে নাইন নাইনৰ পৰা থ্রি মাইনাস কৰিলে ছিক্স ছিক্সৰ পৰা থ্রি মাইনাস কৰিলে থ্রি বুজি পালা এতিয়া উল্টা মানে দেখুৱা কাউণ্ট দেখুৱা ঠিক আছে এক নম্বৰ কুৱেশ্যনটো নেক্সট আছে কমপ্লিট দা মাল্টিপ্লিকেশ্যন টেবুল এই চকৰী এটা দেখিছানে দুই নম্বৰটো সেই চকৰিটো মাল্টিপ্লিকেশ্যন টেবুলৰ দ্বাৰা কমপ্লিট কৰিব লাগে মাজতে আমাৰ সংখ্যাটো দিছে থ্ৰি মানে থ্ৰি দিছে নেক্সট আমাক দিছে এঘাৰটা ঘৰ আছে এনেকৈ তোমালোকে আঁকি ল'বা ঠিক আছে এনেকৈ আঁকি ল'বা ঘৰটো ঠিক আছে
মাহঁতৰ সহায় ল'বা লৈ পেলাই স্কেল আৰু কম্পাছ ব্যৱহাৰ কৰি ধুনীয়াকৈ গৰিকা আঁকি ল'বা। মাল্টিপ্লিকেশ্যন টেবুলখনৰ দ্বাৰা ইয়াক আমি সম্পূৰ্ণ কৰিব লাগিব। ঠিক আছে, এনেকৈ আঁকি ল'বা। মানে ইয়াত আমাক কেইটামান সংখ্যা দিছে, জিৰ' ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টেন, এই সংখ্যাকেইটা দিছে। মানে আমি কি কৰিব লাগে গম পাইছা নাই? মাল্টিপ্লিকেশ্যন টেবুলৰ দ্বাৰা ইয়াক মাল্টিপ্লিকেশ্যন কৰিব লাগে। মানে থ্ৰী থ্ৰী জিৰ' জিৰ' হ'ব, মানে থ্ৰী ওৱান ওৱান থ্ৰী ইজ কিমান? থ্ৰী। তাৰপিছত টু থ্ৰী জাৰ ছিক্স, থ্ৰী থ্ৰী জাৰ নাইন, ফ'ৰ থ্ৰী জাৰ টুৱেলভ, ফাইভ থ্ৰী জাৰ ফিফটিন, ছিক্স থ্ৰী জাৰ এইটিন, ছেভেন থ্ৰী জাৰ টুৱেণ্টি ওৱান, যিটো আমাক দিয়া আছে। মানে তাৰপিছত এইট থ্ৰী জাৰ টুৱেণ্টি ফ'ৰ, নাইন থ্ৰী জাৰ টুৱেণ্টি ছেভেন, টেন থ্ৰী জাৰ থাৰ্টি, এনেকৈ কমপ্লিট কৰিব লাগিব। বুজি পাইছা নাই? এতিয়া এইটো মাল্টিপ্লিকেশ্যন কৰিব লাগে। মাল্টিপ্লিকেশ্যন চিনটো বুজি পাইছাই এনেকুৱা, হয়নে? এইটো দুই নম্বৰতে এনেকৈ বনাবা। হোমৱৰ্ক দিছোঁ তোমালোকক, এইখিনি কৰিবা দেই। মই কৰিয়ে দিছোঁ, তোমালোকে আকৌ হোমৱৰ্ক কৰিবা, ধুনীয়াকৈ কৰিবা। আমি স্কুল খুলিলে চাম, ঠিক আছে? তাৰপাছত থ্ৰীটো মাল্টিপ্লাই পূৰণ কৰিব লাগে। থ্ৰীটো দিছে মাল্টিপ্লাই, এটা দি থৈছে এইটো, এইটো দি থৈছে। নেক্সট বিটো কৈ দিছোঁ, ছেভেন থ্ৰী জাৰ কিমান আছিলে? ছেভেন থ্ৰী জাৰ টুৱেণ্টি ওৱান। তাৰপিছত ওৱান থ্ৰী কিমান আছিলে? চিটো থ্ৰী আছিলে। মানে এই দুটাই কৰি দিছোঁ, এটা কৰি থোৱা আছে, এইকেইটা তোমালোকে নিজে কৰিবা, ঠিক আছে? মই চব কৰি দিলে নহ'ব, কৰি দিলে তোমালোকে পিছত কৰি পেলাই বেয়া কৰিবলৈ মানে মন নাযাব, সেইটো কাৰণে এইকেইটা নিজে কৰিবা, ঠিক আছে? নেক্সটটো চোৱাচোন, নেক্সট চাৰি নম্বৰটো, কবিতা রিড থ্ৰী পেজেছ ডেইলি, হাউ মেনি পেজেছ উইল শ্বি রিড ইন নাইন ডেজ। মানে কবিতা কিতাপ এখনৰ পৰা তিনিটা পেজ ডেইলি পঢ়ে, মানে আজি তিনিটা পঢ়ে, কাইলৈ তিনিটা, পঢ়িলে তিনিটা, এনেকৈ পঢ়ে। ন নম্বৰ, ন দিনত তেওঁ কেইটা পেজ পঢ়িলে? নাইন থ্ৰী, নাইন থ্ৰী জাৰ কিমান? নাইন থ্ৰী জাৰ কিমান? টুৱেণ্টি ছেভেন পেজেছ, নাইন থ্ৰী টুৱেণ্টি ছেভেন পেজেছ, বুজি পাইছানে? এইটো চাৰি নম্বৰটো এইটো এনচাৰ, ঠিক আছে? চাৰি নম্বৰটো এনচাৰ এইটো, ইয়াত ব্ৰেকেটত সেইটো লিখিব লাগিব, টুৱেণ্টি ছেভেন পেজেছ, যিটো ব্লক আছে চাইডত লিখিব লাগিব, এইটো অংকটো কৰি দেখাবা তেতিয়া পাৰিবা। নেক্সট টেবুল অফ ফ'ৰ, মাল্টিপ্লিকেশ্যন টেবুল অফ ফ'ৰ, এতিয়া ফ'ৰখন চোৱাচোন, টেবুল ফ'ৰখনত ঠিক একেই, আগৰ নিয়মতে লিখিব লাগিব, আগৰ নিয়মতে গাব লাগিব, অলপ বেলেগ হয়। প্ৰথমতে গাই শুনাইছোঁ, ওৱান ফ'ৰ ইজ ফ'ৰ, টু ফ'ৰ জাৰ এইট, থ্ৰী ফ'ৰ জাৰ টুৱেল্ভ, ফ'ৰ ফ'ৰ জাৰ ছিক্সটিন, ফাইভ ফ'ৰ জাৰ টুৱেণ্টি, ছিক্স ফ'ৰ জাৰ টুৱেণ্টি ফ'ৰ, ছেভেন ফ'ৰ জাৰ টুৱেণ্টি এইট, এইট ফ'ৰ জাৰ থাৰ্টি টু, নাইন ফ'ৰ জাৰ থাৰ্টি ছিক্স, টেন ফ'ৰ জাৰ ফ'ৰ্টি। মানে সদায় দুখন দুখন টেবুল শিকাই যাম, ঠিক আছে? এইটো এতিয়া আমি লিখিম, ওৱান ফ'ৰ ইজ ফ'ৰ, ওৱান ফ'ৰ is 4, 2 4s are 8,
थ्री फोर जार टूवेल्व, फोर फोर जार सिक्सटीन, फाइव फोर जार ट्वेंटी फोर ऑफ ट्वेंटी ट्वेंटी, सिक्स फोर जार ट्वेंटी फोर, सेवेन फोर जार ट्वेंटी एट, एट फोर जार थर्टी टू, नाइन फोर जार थर्टी सिक्स, टेन फोर जार फोर्टी है इने के गाय गाय लिखा लिखा तैयार मुखस्त हो। वन फोर इज फोर, टू फोर जार एट, थ्री फोर जार टूवेल्व, फोर फोर जार सिक्सटीन, फाइव फोर जार ट्वेंटी, सिक्स फोर जार ट्वेंटी फोर, सेवेन फोर जार ट्वेंटी एट, एट फोर जार थर्टी टू, नाइन फोर जार थर्टी सिक्स, टेन फोर जार फोर्टी। बुझी पासेने एने के गा बोलेगा तेने के गाय थकबा सदा सदा रातवा एन एन टेबुल मुखस्त करवा। बुझी पासा लिखी लिखी गाबा तक सोकाले मुखस्त हो। नेक्स्ट तो चुनाव एक्सरसाइज फाइव की एक्सरसाइज फाइव की काउंट बाय फोर एस फ्रम फोर टू फोर्टी, काउंट बैकवर्ड फोर एस फ्रम फोर्टी टू फोर। यू अलग आगत शिका गई पारा तुम लोग फोर एट टूवेल्व सिक्सटीन एने के लिख लगे। तार आको यू उल्टा लिख लगे फोर्टी थार्टी सिक्स थार्टी टू तैने तैने उल्टा लिख लगे घर बना धुनक लिखा यहाँ पारा शिका निद। नेक्स्ट तो राइट द प्रोडक्ट, एटा प्रोडक्ट पूरण कर लगे सिक्स फोर जार कि दु नम्बर तो यू दिया ना सिक्स फोर जार कि ट्वेंटी फोर है तैने नाइन फोर जार कि थार्टी सिक्स तैने ठीक है। तार पास कैसे ए स्क्वायर तीन नम्बर तो चुना एकदा पारा दें मैं इन पारे शिका ना पारा जी तीन नम्बर तो चुना ए स्क्वायर हेज फोर कर्णार्स, हाउ मेनी कर्णार्स टू सेवेन स्क्वायर्स हेव माने एटा स्क्वायर एटा स्क्वायर फोर कर्णार्स आसे माने एटा स्क्वायर चारिटा सुक आसे माने एटा दुटा तीनटा चारिटा सुक आसे तेनेकुआ स्क्वायर सतटार कटा सुक आसे एटार जो चारिटा थके सतटार कटा हम सेवेन फोर जार कि नम्बर तो सेवेन फोर जार कि हम एट ट्वेंटी एट ट्वेंटी एट कर्णार्स लिख लगे। ठीक है एटा स्क्वायर चारिटा कर्णार हम तेनेकुआ सतटा स्क्वायर ट्वेंटी एटा कर्णार हम माने कर्णार माने सुक एटा स्क्वायर एटा बर्गर चारिटा सुक हम सतटा बर्गर कईटा सुक हम खुदिसे। बुझी पासा नेक्स्ट तो कैसे हाउ मेनी व्हील्स आर देयर इन फाइव कार्स, कार्स पाँच गाड़ी कटा चका आसे एन गाड़ी कटा चका बारो एन कार कटा चका चारिटा है ना चारिटा है ना तेने पाँच गाड़ी पाँच कार कटा चका हम फाइव फोर जार कि ट्वेंटी व्हील्स चका बीसा चका हम एक पाँच गाड़ी बीसा चका हम एन गाड़ी चारिटा चका। बुझी पासा सीटे यू लेसन एदाय एटा लेसन क्लियर कमप्लीट करा आशा करगर दिनों धुनक भाई स्कूल खुलिले आम चम ए आज फाइव डी और फाइव इ बहाल बेसि ना मात्र चार चार क्वेश्चन आज और इजी मैं कर
এইকেইটা ধুনীয়াকৈ ঘৰত কৰি থবা, আমি স্কুল খুলিলে চাওঁ, আৰু ভালকৈ থাকিবা, পঢ়া শুনা কৰিবা, পঢ়া শুনা কৰি থাকিবা, ক্লাছ টুব লাগে, খেলা ধূলাৰ মাজতে পঢ়া শুনাখিনি এৰি নিদিবা, ঠিক আছে? আছিলে ইমানতে থাকক।